Everybody, my viewers, please subscribe to my YouTube channel. Hello guys, my YouTube channel to apnaloke onugroh kori koisu subscribe koribolai na paharibo aru logote ei video to skip nokora koi ekholoke sab ki sundor koi hati tue teo nijor ga khojuai ase. আর হেখলকে চাই থাকিব রাইজ হাতি ইয়াত বহুতো আছে আর এই হাবিখনৰ পৰাই হাতি সন্ধিয়া হোৱাৰ লগে লগে হাতিবোৰ গাঁৱলৈ ঢাপলি মেলে নিজৰ খাদ্য সংগ্ৰহ কৰিবলৈ বনাঞ্চলৰ পৰা জনাঞ্চলৈ প্ৰৱেশ কৰে কি সুন্দৰকৈ হাতীজনীয়ে পিঠি খুলি আছে এই হাতীটো লৈ চাওক এখোজ দুখোজকৈ মই যোনডোখৰ ঠাইৰ পৰা ভিডিঅ' সংগ্ৰহ কৰি আছো মোক দেখি হাতীটো এখোজ দুখোজকৈ আগবাঢ়ি আহিছে হঠাৎ হাতীটো ৰৈছে তেওঁ আকৌ মোৰ ফালে এখোজ দুখোজকৈ আগবাঢ়ি আহি আছে মই এতিয়া এই জেগাডোখৰ পৰা পলাব লাগিব আৰু এই হাতীজনীলৈ মন কৰক আহ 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 এয়া মতাৰ লগে লগে হাতীজনী মোৰ ফালে আহি আছে মই এজেগাত ৰৈ পেলাই ভিডিঅ' সংগ্ৰহ কৰি আছোঁ এতিয়া হয়তো এই জেগাডোখৰ এৰি মই পিছলৈ যাবলগীয়া হ'ব পাৰে নাই হাতীজনী মোৰ ফালে আহি আছে মই এতিয়া লাহে লাহে এখোজ দুখোজকৈ পিছুৱাই আছোঁ হাতীজনী আহি আছে আহি আছে হৰ্ডাল দাঙি দাঙি অলপ খৰকৈ আহিব ধৰিছে মই অলপ বেছিকৈ পিছলৈ আহিবলগীয়া হৈছে কিয়নো হাতীৰ কথা কোন সময়ত ঘপককৈ চোঁচা ল'ব কোনো গেৰাণ্টি নাই হাতীজনী ৰৈ গ'ল এয়া মোৰ ফালে থৰ লাগি চাইছে ইমান কেলা হেৰি ভিডিঅ'